সন্তোষজনক তরফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ইংৰাজীৰ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আগন্তুক নৱবৰ্ষই পুৰণিৰ অসূয়া অপ্ৰীতি বিনাশ ঘটাই প্ৰত্যেকজন অসমীয়াৰ জনজীৱনলৈ কঢ়িয়াই আনক এক আশাৰ বতৰা, যত জীৱনৰ পুৰণিৰ অসূয়া অমংগল দূৰ কৰি এক নতুন সূৰ্যৰ প্ৰভাতেৰে প্ৰতিজন অসমীয়াৰ মাজলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধিৰে ভৰা এক শান্তিৰ নিজৰা। তাৰ মানসেৰে হেপী নিউ ইয়াৰ 2023। ধন্যবাদ।